নমস্কাৰ, মই বৰ্ণিল। মই আজি গৰু এটাৰ সততা দেখুৱাম। মই বজাৰ কৰিম বুলি লিডুৰ এখন দোকানলৈ সোমাই গ'লোঁ আৰু দোকানৰ সন্মুখত দেখিলোঁ গৰু এটা ৰৈ আছে আৰু দোকানী নাই। চাওকচোন গৰুটো কেনেকৈ আছে। এয়া ক্ৰমান্বয়ে গৰু এটা সোমাই আহিছে আৰু দোকানীজন নাই, আৰু গৰুটো ভিতৰলৈ সোমাওঁ নোসোমাওঁ কৰি আছে কিন্তু সোমোৱা নাই আৰু একো বস্তুতে মুখ দিয়া নাই। আৰু তেনে সময়তে মই কিছু বস্তু ল'ম বুলি সোমাই আহিলোঁ আৰু চাওকচোন গৰুটো ভিতৰলৈ সোমাব খুজি আছে কিন্তু সোমোৱা নাই, কাৰণ দোকানীজন নাই কাৰণে সোমাই অহা নাই। আৰু তেনেতে মই আহিলোঁ, আহি ওচৰতে এচাৰিডাল দেখিলোঁ। লাহেকৈ মই গৰুটো এনেকৈ মাটিত কোবাই ভয় খুৱাই খেদি দিয়াৰ চেষ্টা কৰিলোঁ আৰু গৰুটো গুচি গ'ল। আৰু সঁচাকৈ গৰুটোৰ ফটোটা দেখি মই নিজে আচৰিত হ'লোঁ আৰু ভাল লাগিল। আৰু তেনেতে মই দোকানৰ ভিতৰলৈ সোমাই আহিলোঁ কিন্তু দোকানীজন নাই। লাহেকৈ দোকানীজন সোমাই আহে, খৰধৰকৈ সোমাই আহে আৰু সুধিলে, ক'লোঁ এনেকৈ গৰুটো সোমাই আহিছিল আৰু সেইখিনি ৰেকৰ্ড হৈ আছিলে কেমেৰাত। কেমেৰা গৰুটো সততা সঁচাকৈ মানিবলগীয়া। আৰু ভাল লাগিলে ভিডিঅ'টো শ্বেয়াৰ কৰিব। ধন্যবাদ। গাখীৰ দিয়া।